Hello everyone, apnalok sokoluke punorbar swagatam janaisu jibonor rongbor onyota vlog holoi aru aji vlog to start korise ya gari bitoror pora mane rastar pora ami efale goi asu aji hoise deobar aru ami ekdom ratipoi iman ratipoi no hoy 11 ta bajile etia ami efale goi asu mane ami goisu yate Handloom Expo hoy ase kaile he hobo aji lastor agor din hekane patapot ulai hisu Expo sabor karne aru logote apnalopoku dekhuam yatnu expo kene kwa hoise goduli ahi bole digdar mane ajikar thandao hoi jai na biroru olop sordi hoise muru olop sordi ei karne ekdom puhorote rodote ulai ahisu bazar ami ahisu expo sabole aru rastate mane ekdom dangor main bazar khon paisu ekana konman bazar tumai kiba kibi loi jao আৰু বজাৰত যে ইমান বেছি ভিৰ ইয়াক লৈ সোমাবই নোৱাৰিলোঁ আমি ইয়াতে টটো এখন পালোঁ ৰখি আছে অকণমান চাহ জেগাত তাতে বহি আছোঁ আৰু ই যে ইমানেই ভাল পাইছে ধুম ধুমকৈ মাৰি মাৰি খেলি আছে মঞ্জু বাহিৰ ৰৈ চাই আছে কি খেলিছা দা খেলিছা ভাল লাগিছে তাৰ টোপনিও ধৰিছে কিন্তু এইখন পাই পেলাই সি পাহৰি গ'ল ইমানেই ভাল পাইছে কি কৰিছা ও খেলিছা চলো আমি সে বহুত আছে লাগি হ্যাঁ খেলিছা ও খেলি থাকা টেন টেন খেলি থাকা দে ও আৰু হৈয়া আমাৰ বীৰ মাইনাৰ দেউতাক আহি আছে সবজি কিনি আনিছে লাল লাল জেকেট পিনি আমি টটত বহি চাই আছো এতিয়া আহি পেলাই কি ক'বহি ঠিক নাই কাৰ টটত বহিছো বুলি দেহা উঠা পাপা আহিছে ইমান ভাল লাগিছে এই আমি আহি পাই গ'লোহি এতিয়া ইমান মানুহ নহ'ব চাগে আমি দিনত আহিছোঁ যে গেটখন অকণমান দেখুৱাই দিছোঁ বাহিৰৰ ফালৰ পৰা চলো এতিয়া সোমাই যাম হা ये सब कोई पहनता है कि नहीं ऊपर ये कुछ मशीन होता है क्या मशीन जैसा ना क्या है ओ की बनाए से तू ओ उल्टा होता है आजकल सां ও সিধা সাইডটো তলত আছে ন ও আপুনি বনাইছে কিমান দিন লাগে এটা বনাওঁতে একদিনতে হৈ যায় এইটো পুৰা চেটআপটো চোৱা না বা এইটো মেচিনত বনাই এনেকুৱা এখন বোলে একদিনতে ওলাই যায় মই আজি প্ৰথম দেখিলোঁ এইটো ফুলৰ ডিজাইন এইটো ডিজাইনে ইয়াত বনায় ন অ এনে নাম্বাৰ লিখা আছে কিবা 4950 ছিৰিয়েলি নাম্বাৰ লিখা আছে অ এইটো এনেকৈ ডাঠ ডাঠ কাগজত ফুলৰ ডিজাইন বনোৱা আছে আৰু এইটো ডিজাইনেই সেই তাত বনায় অ একদম পুৰা ছিষ্টেমেটিক একদম ওপৰৰ পৰা এনেকৈ আহিছে লাইন লাইন অ অ অ একদিনতে হৈ যায় বাপৰে আজিকালি কষ্ট নাই ন
আমি না জানো কারণে ইমান মানে টান যেন লাগিছে সব মেশিন হয়ে গেল আজিকালি এনেকুৱা এখনত কিমান দাম লয় 250 বহুত ধুনীয়াকে বনাইছে এখনৰ দাম 250 অলপ পাছত আহি লৈও যাব পাৰো ভাল লাগিছে বহুত কালাৰ চালাৰ বহুত ধুনীয়াকে বনাইছে একদম ইয়ে বা উঠা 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 মেখেলা চাদৰ হেণ্ডলুম ইয়ান মেখেলা চাদৰ আছে সব আমাৰ অসমীয়া বস্তু ইয়াতো আছে মেখেলা চাদৰ ইমানেই ভাল পাইছে ইয়াক তলত ঘূৰি ফুৰিবলৈ লাগে সি নৰয় এনেকৈ মুকলি জেগা নাপায় যে আৰু আমি বাহিৰে বাহিৰে মানে চাইছোঁ আৰু ইমান চবতে সোমাই মেলি ঘূৰা নাই অলপ ওপৰে ওপৰে চাইছোঁ চাওঁ দেহা টুপিটো চাওঁ ভাল হৈছে ন তোমাৰ এইটো ভাল লাগিব নেকি টুপি ৰবা নুখুলিবা ৰবা টুপি এটা চাইছোঁ ইয়াৰ কাৰণে কাপোৰ কানি কিবা কিবি কিনিলোঁ আৰু একদম দাদাৰ ষ্টলত আহি খুব ভাল লাগিলে মুজফ্ফৰপুৰ আচ্ছা লগা আকে ঠিক হে আগলে চাল আয়েঙ্গে চলিয়ে বাই বাই বোলা হৈছে আইঅ ইমান ভাল পাইছে আমি এতিয়া যাবলৈ ওলালোঁ ই নাযায় ঘূৰি ফুৰি এইটো কৰিলে আইঅ তোমাক লাগিব নি এইটো অকণমানি চকী দেহা ভিতৰটো ষ্টীলৰ হয় সেইটো কি অ' বুঢ়া মানুহৰ লাঠিটো এয়া বুঢ়া বয়সত দৰকাৰ হ'ব যে সেইকাৰণে প্ৰেক্টিচ কৰি চাইছে মামি ঐ ঐ ঐ ঐ এক গড় ইমান ভাল লাগিছে বোলে এক কাপ অরিজিনাল আচ্ছা বটল বটল পানি বটল না দেখো
2000 ঘুরি পয়সা বীর যে জোয়ার নামেই নুলুয়া হল হামিয়া আছে তথাপি তো ঘরলে না যায় খেলি আছে এবার লাস্টত বাহর এবিলাক চেয়ার বিলাক পছন্দ হইছে দরদাম কই আছে লোবো হে জেনিবা কি কইছা দে হা মামন কি কইছা হইছে আমি যাওঁগে বলা দে হা বলা যাও ডাইরেক্ট মাছে ও ভিতর দেখো নাই নি ও স্টিল লাগান আৰু এতিয়া আমাৰ একদম ফাইনাল আমি যাবলৈ ওলাইছো অথনিবা যাও যাওকে যাবই পৰা নাই এতিয়া আমি এক্সপো পৰা ওলাইছো ঘৰলে যাও বীৰ খুব ভাত পানী বনাই খাবগে লাগে ভিডিও হেক কৰিবলৈ লৈছো এইফালে ওলাইছে পিছফালে লাউডুম পিঠা মানে পিঠা খাই বুলে এতিয়া অকণমান লাউডুম পিঠা খাই লও বিস্কুট আজ খেলনে খাম মুড মে হে বহুত আচ্ছা লাগা হে হ্যাঁ এবো পেলাই দিবই এটা গাড়ি মে বেঠো ইসকে গাড়ি মে চাউল দিলে তিল দিছে তাৰপিছত আকৌ এটা লেয়াৰ চাউল দিছে আৰু অলপ তিল দিছে তিল আৰু চেনি ন আৰু এটা লেয়াৰ চাউলৰ গুড়ি পিঠাগুড়ি গৰম লাউডুম পিঠা খাম ঘৰত খানা খাব লাগিব এতিয়া ইয়াত টেকেলি মুখত দি দিব আমাৰ চাইডে এইটো টেকেলি পিঠা বুলি কয় টেকেলি মুখত দি পেলাই বনাই যায় সেইকাৰণে টেকেলি পিঠা আৰু ইয়াতে লাউডুম পিঠা বুলি কয় ন হৈ গ'ল এইটো গৰম গৰম পিঠা ৰেডি এয়া আমাৰ গৰম গৰম পিঠা আৰু ঘুগুনি এয়া খাইহে আমি যামগৈ আৰু এইবাৰ আমি একদম সঁচাকৈ মানে যাবলৈ ওলালোঁ আৰু অথনি ভিডিঅ'টো শেষ কৰিছিলোঁ কিন্তু পিঠা দেখিলোঁ আকৌ ভিডিঅ' ৰখি গ'ল তাতে পিঠা খালোঁ ঘুগুনি খালোঁ এতিয়া এই আমি গাড়ীত উঠিবলৈ আহিছোঁ আমাৰ ফুৰা হৈ গ'ল এক্সপ' চালোঁ বজাৰো কৰিলোঁ বহুত ভাল লাগিলে দেহা উঠা আৰু বীৰে আজি বহুত ফূৰ্তি কৰিলে সি এনেকৈ মুকলি জেগা নাপায় ন আজি ইমান ভাল পালে সি ঘূৰি ঘূৰি তাৰ টোপনি চোপনি গুচি গ'ল সি গমেই নাপায় ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ লগ পাম ভিডিঅ'ত আজিলৈ আহোঁ বাই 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 টাটা বাই বাই কৈ দিয়া দিনটো জেকেট